নমস্কাৰ সবলে আৰম্ভ কৰিছে আসামী ষ্ট্ৰেণ্ডিং আজি 25 ছেপ্টেম্বৰ আৰু আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ সবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত দিব লৈছো ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ অসমৰ 55 লাখ ভোটাৰে বৰ্জন কৰিব বিজেপিক বিজেপিৰ প্ৰতি অসন্তুষ্ট অসমৰ জনতা আৰু নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰিলে বিজেপিয়ে সেইবাবে অসমৰ 55 লাখ ভোটাৰে বৰ্জন কৰিব বিজেপিক চাহ জনগোষ্ঠীৰ পিছত এইবাৰ বিজেপিৰ বিৰুদ্ধে ভোট বৰ্জনৰ হুংকাৰ বাঙালী সমাজৰ বিজেপিৰ বিৰুদ্ধে পুনৰ হুংকাৰ বাঙালী সমাজৰ 55 লাখ বৰাক ব্ৰহ্মপুত্ৰৰ বাঙালী সমাজে ভোট নিদিয়ে বিজেপিক চাহ জনগোষ্ঠীৰ পিছত এইবাৰ বাঙালী সমাজ বাঙালী সম্প্ৰদায়ৰ বিৰুদ্ধে প্ৰৰোচনা কৰাৰ অভিযোগ তুলি বৃহৎ সিদ্ধান্ত বিজেপি চৰকাৰৰ বিৰুদ্ধে ভোট বৰ্জনৰ হুংকাৰ সদৌ অসম বেংগালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ আমাৰ ভূমি অধিকাৰ নিশ্চিত নকৰিলে 2024ত আমি বিজেপি চৰকাৰক ভোট নিদিওঁ আমাৰ 55 লাখ লোকে এতিয়া বিকল্পৰ চিন্তা কৰিছোঁ বঙালী সমাজৰ এই হুংকাৰ চৰকাৰৰ ওপৰত আমাৰ বিশ্বাস নাইকিয়া হৈ গৈছে বঙালী সমাজৰ ফালৰ পৰা এইসমূহ হুংকাৰ প্ৰদান কৰা হৈছে বিজেপিক বিজেপি চৰকাৰে বঙালীসকলক চৰম প্ৰবঞ্চনা আৰু প্ৰতাৰণা কৰি আহিছে বুলি অভিযোগ বিজেপি চৰকাৰে সমদৃষ্টি সম অধিকাৰক লৈ কোৱা সকলো কথা মিছা মুখ্যমন্ত্ৰীয়ে ভূমি অধিকাৰ প্ৰদান কৰিম বুলি আজিলৈকে নকৰিলে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰত প্ৰতিশ্ৰুতি দিছিল কিন্তু মুখ্যমন্ত্ৰীয়ে বিজেপি চৰকাৰে দিয়া প্ৰতিশ্ৰুতিসমূহ সম্পূৰ্ণভাৱে ভুৱা আমাক ভূমি অধিকাৰ দিয়া হোৱা নাই আমাক ৰাজনৈতিকভাৱে প্ৰতাৰণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই এতিয়া কণা সাহস প্ৰতান দিবলৈ সময় নাই বঙালী ফেডাৰেশ্যনৰ এইসমূহ মন্তব্য বসুন্ধৰা টুত আমাৰ সকলো লোকক ৰিজেক্ট কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ভোট বেংকৰ কাৰণে বিজেপি চৰকাৰে আমাক কেৱল মাত্ৰ ব্যৱহাৰ কৰি আছে চাহ জনগোষ্ঠীৰ পিছত এইবাৰ বিজেপিৰ বিৰুদ্ধে ভোট বৰ্জনৰ হুংকাৰ বঙালী ছাত্ৰ সমাজৰ বঙালী সম্প্ৰদায়ৰ লোকৰ এই হুংকাৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে 55 লাখ বঙালী ভোটাৰে বিজেপিক বৰ্জন কৰাৰ হুংকাৰ প্ৰদান কৰিছে নিৰ্বাচনী সভাত হিমন্ত বিশ্ব শৰ্মাই দিয়া প্ৰতিশ্ৰুতি এটাও পালন নকৰিলে হেনো বঙালী সমাজৰ বাবে এইসমূহ অভিযোগ উত্থাপন কৰি বঙালী ছাত্ৰ সমাজে বিজেপিক ভোট নিদিয়ে বুলি হুংকাৰ প্ৰদান কৰিছে অনাগত 2024ৰ লোকসভা নিৰ্বাচনত 55 লাখ বঙালী ভোটাৰে বিজেপিক বৰ্জন কৰিব বুলি হুংকাৰ বঙালী সমাজৰ দিবলৈ আন এটা গুৰুত্বপূৰ্ণ খবৰ আমি ভবা নাছিলোঁ বাগানৰ ৰাইজক বিজেপি চৰকাৰখনে এনেদৰে ঠগিছে বুলি মানুহে ভাবিছে কোনদিনা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন অসমৰ পৰা নাইকিয়া হ'ব হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত সোমাবলৈ বিচাৰি আছে কিন্তু আমি তেওঁক সাদৰেৰে প্ৰত্যাখ্যান কৰিছোঁ বিজেপি চৰকাৰ মুখ্যমন্ত্ৰীক তীব্ৰ সমালোচনা কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনে কয় হিমন্ত বিশ্ব শৰ্মা এতিয়া বিজেপি ত্যাগ কৰি কংগ্ৰেছত সোমাবলৈ আপ্ৰাণ চেষ্টা কৰি আছে কিন্তু কংগ্ৰেছে হিমন্ত বিশ্ব শৰ্মাক আদৰি নলয় আৰু হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে বাগানৰ ৰাইজক কিদৰে ঠগিছে তাকো উল্লেখ কৰে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে মন্তব্য কৰি কয় আমি ভবা নাছিলোঁ বাগানৰ ৰাইজক বিজেপি চৰকাৰখনে এনেদৰে ঠগাইছে বুলি মানুহে ভাবিছে কোনদিনা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন অসমৰ পৰা নাইকিয়া হ'ব হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত সোমাবলৈ বিচাৰি আছে কিন্তু আমি তেওঁক সাদৰেৰে প্ৰত্যাখ্যান কৰিছোঁ বিজেপি চৰকাৰ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনে কয় হিমন্ত বিশ্ব শৰ্মাই বিজেপি ত্যাগ কৰি কংগ্ৰেছত সোমাবলৈ আপ্ৰাণ চেষ্টা কৰি আছে কিন্তু কংগ্ৰেছে হিমন্ত বিশ্ব শৰ্মাক কেতিয়াও গ্ৰহণ নকৰে এই মন্তব্য কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনৰ দিবলৈ হৈছে এটা ভাল খবৰ এটা সুখবৰ কিয়নো দেশৰ লাখ লাখ কৃষকৰ একাউণ্টত সোমাব ধন মোদী চৰকাৰৰ পি এম কিষাণ আঁচনিৰ অধীনৰ ধন সোমাব শীঘ্ৰেই কোটি কোটি কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন তালিকাত কেনেকৈ চাব আপোনাৰ নাম লিষ্টত আপোনাৰ নাম কেনেকৈ চাব
পি এম কিষাণ সন্মান নিধিৰ পুনৰণং কিস্তিৰ ধন মুকলি কৰিব কেন্দ্ৰীয় চৰকাৰে। ডিচেম্বৰত পুনৰণং কিস্তিৰ ধন চৰকাৰে মুকলি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। দুটাকৈ হেল্পলাইন নম্বৰ মুকলি কৰিছে চৰকাৰে আৰু সেই দুটা নম্বৰত আপুনি আপোনাৰ অভিযোগ দিব পাৰিব। ধন লাভত অসুবিধাৰ সৃষ্টি হ'লেও দাখিল কৰিব পাৰিব অভিযোগ। 2,000 টকাকৈ সোমাব কৃষকৰ একাউণ্টত, দেশৰ লাখ লাখ কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন। তালিকাত নাম চাবলৈ লগ ইন কৰিব লাগিব pmkisan.government.inত। ইয়াৰ পাছত ক্লিক কৰক বেনিফিচাৰী লিষ্ট অপশ্যনত আৰু তাতেই আপুনি আপোনাৰ নাম চাব পাৰিব। ইয়াত ক্লিক কৰাৰ পাছত ৰাজ্য, জিলা, গাঁও বাছনি কৰি চাব পাৰিব আপোনাৰ নাম। অভিযোগ থাকিলে ডাইল কৰক 155261 নম্বৰ, 011234300606 নম্বৰতো দাখিল কৰিব পাৰিব আপোনাৰ অভিযোগ। শীঘ্ৰেই কোটি কোটি কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন। পি এম কিষাণ সন্মান নিধিৰ পুনৰণং কিস্তিৰ ধন ডিচেম্বৰ মাহত সোমোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। পৰৱৰ্তী খবৰ, ড্ৰাগছৰ বিৰুদ্ধে মাত মতাৰ বাবেই ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। নামাজৰ সময়তে মছজিদ পৰিচালনা সমিতিৰ সম্পাদকক আক্ৰমণ, ড্ৰাগছৰ বিৰুদ্ধে মাত মতাৰ বাবেই এই ঘটনা। 15 জনীয়া ড্ৰাগছ সৰবৰাহকাৰীৰ দলে আক্ৰমণ চলালে লোকজনক। গুৰুতৰভাৱে আহত মজিবুৰ খান নামৰ লোকজন। ড্ৰাগছৰ বিৰুদ্ধে মাত মতাৰ বাবেই এই ভয়ংকৰ ঘটনা। ড্ৰাগছ আসক্তক জানাজা নিদিয়াৰ সিদ্ধান্ত লোৱাৰ বাবেই এই আক্ৰমণ। ৰূপহীহাটত উত্তপ্ত পৰিস্থিতি, ড্ৰাগছৰ বিৰুদ্ধে মাত মাতি এতিয়া কাল হ'ল এইজন যুৱক। গুণাবাৰী মছজিদ পৰিচালনা সমিতিৰ সম্পাদক আছিল মজিবুৰ খান আৰু মজিবুৰ খানে ড্ৰাগছৰ বিৰুদ্ধে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছিল। ঘটনা সন্দৰ্ভত ৰূপহীহাটত ৰূপহী আৰক্ষীত এজাহাৰ দাখিল। ড্ৰাগছৰ বিৰুদ্ধে মাত মতাৰ বাবেই এই ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। নামাজৰ সময়তে মছজিদ পৰিচালনা সমিতিৰ সম্পাদকক আক্ৰমণ, দুৰ্বৃত্তৰ 15 জনী 25 জনীয়া ড্ৰাগছ সৰবৰাহকাৰী দলে আক্ৰমণ চলালে লোকজনক। গুৰুতৰভাৱে আহত মজিবুৰ খান নামৰ এই লোকজন। আন এটা গুৰুত্বপূৰ্ণ খবৰ, ডিজে বজাব নোৱাৰিব, মদ খাব নোৱাৰিব, ঈদ মিলাদ উন নবী শোভাযাত্ৰা। ডিজে আৰু হুৰাৰ ওপৰত সম্পূৰ্ণভাৱে নিষেধাজ্ঞা জাৰি কৰা হৈছে। 28 আৰু 29 ছেপ্টেম্বৰত বিক্ৰী কৰিব নোৱাৰিব হুৰা। পয়গম্বৰ মহম্মদৰ জন্ম জয়ন্তী উপলক্ষে 28 আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। এই অনুষ্ঠানত মানুহে সাধাৰণতে মাখাচুচ পোচাক পিন্ধে, তেওঁলোকৰ বাসন সজাই পৰাই আৰু ডিজে প্ৰণালীৰে শোভাযাত্ৰা আয়োজন কৰে। এই ডিজে প্ৰণালীবোৰ দিল্লী, হাৰিয়ানা আৰু অন্যান্য অঞ্চলত হয়, কিন্তু এই বছৰ ডিজে প্ৰণালী ব্যৱহাৰ নকৰিবলৈ আহ্বান চৰকাৰৰ। তাৰ পৰিৱৰ্তে পৰম্পৰাগত শোভাযাত্ৰা বাছনি কৰিবলৈ আহ্বান জনাইছে চৰকাৰে। পয়গম্বৰ মহম্মদৰ জন্ম জয়ন্তীৰ পূৰ্বে চৰকাৰৰ তৰফৰ পৰা আহিল নিষেধাজ্ঞা। দৰগাহ আলা হজৰতে এই সন্দৰ্ভত কৰিছিল আবেদন। ৰাজা ই মুস্তাফাৰ সাধাৰণ সম্পাদক ফাৰমান হাছান খানে জনাইছে এই কথা। চৰকাৰ প্ৰশাসনক দাখিল কৰা হৈছে স্মাৰক পত্ৰ। বৰালিত ঈদ মিলান উন নবী উদযাপনৰ সময়ত হুৰাৰ ওপৰত জাৰি কৰা হৈছে নিষেধাজ্ঞা। দিবলৈ চাওঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ, নতুন অভিযান 1 তাৰিখ 1 ঘণ্টা একেলগে। সমগ্ৰ দেশবাসীলৈ এটা বিশেষ অনুৰোধ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। গান্ধী জয়ন্তীত জাতিৰ পিতাৰ প্ৰতি সন্মান জনাই একেলগে 1 ঘণ্টা শ্ৰমদান কৰাৰ আহ্বান প্ৰধানমন্ত্ৰীৰ। 1 অক্টোবৰত 1 তাৰিখ 1 ঘণ্টা একেলগে অভিযানৰ সৈতে জড়িত হোৱাৰ আহ্বান মোদীৰ। দেশৰ স্বচ্ছতাৰ প্ৰতি লক্ষ্য ৰাখি এই বিশেষ অভিযানৰ অংশীদাৰ হওক সকলো। 1 অক্টোবৰক 10 বজাত সকলো একগোট হৈ 1 ঘণ্টাৰ বাবে চাফাই অভিযান চলোৱাৰ আহ্বান। নিজ অঞ্চলৰ ৰাস্তা, উদ্যান, নদী অথবা ৰাজহুৱা স্থানত একেলগে স্বচ্ছতাৰ বাবে শ্ৰমদান কৰক সকলোৱে। দেশৰ সকলো পঞ্চায়ত স্বচ্ছতাৰ অভিযানৰ বাবে নিৰ্ধাৰণ কৰি দিব বিশেষ ঠাই। দিবলৈ চাওঁ আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ বন বিভাগৰ তীব্ৰ অভিযান দেখা পোৱা গৈছে। এইবাৰ ভাৰত ভূটান সীমান্তৰ কেইবাটাও পৰিয়ালক উচ্ছেদ বন বিভাগৰ। প্ৰশাসনৰ বিৰুদ্ধে খুব উজাৰিলে উচ্ছেদিত
জনতাই বন বিভাগৰ পুনৰ উচ্ছেদ অভিযান উচ্ছেদিতৰ মাজৰ দুজনকৈ লোকক আটক কৰে বন বিভাগে তেওঁলোকে বাধা আৰোপ কৰিছিল আৰক্ষীক পঁচিছটাকৈ পৰিয়ালক উচ্ছেদ কৰি ৰুণিখাটা ৰেঞ্জৰ 75 হেক্টৰ মাটি বেদখলমুক্ত চিৰাং জিলাৰ দেউৰীশ্ৰীৰ লাওকিউঘুৰিত বন বিভাগ আৰক্ষীৰ উচ্ছেদ অভিযান অবৈধভাৱে ভূমি দখল কৰি চিৰাং বনাঞ্চলত গৃহ নিৰ্মাণ কৰিছিল বহু পৰিয়ালে একাংশ লোকে ৰবৰ খেতি কৰাৰো যুঁজা চলাইছিল বনাঞ্চলত আৰু সম্পূৰ্ণভাৱে আজি বেদখলমুক্ত কৰে বন বিভাগে যুটীয়াভাৱে বন বিভাগ আৰু এছ এছ বি অসম আৰক্ষীয়ে চলাই এই উচ্ছেদ অভিযান আৰু এইদৰেই উচ্ছেদ অভিযান চলাই ঘৰ দুৱাৰ ভাঙি দিয়া হয় বেদখলকাৰী পুনৰ অসমত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা ভোট জলকীয়া আচাৰৰ তেল ডালি বোৱাৰীক অত্যাচাৰ চলাই পুনৰ অসমত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা স্বামী শহুৰ শাশু মিলি বোৱাৰীক নিৰ্মম অত্যাচাৰ গোপন অংগত ডালিলে ভোট জলকীয়াৰ আচাৰৰ তেল আমাৰ ৰাজ্য অসমতেই এই চাঞ্চল্যকৰ ঘটনা যন্ত্ৰণাত পুখুৰীৰ পানীত পৰি মৰণ কাতৰ চিঞৰ দুই সন্তানৰ মাতৃগৰাকী স্থানীয় ৰাইজে উদ্ধাৰ কৰে মহিলাগৰাকীক আৰু যে ভোট জলকীয়াৰ আচাৰৰ তেল ডালি এই অত্যাচাৰ ঘটনাৰ খবৰ পাই উপস্থিত ৰাজ্যিক মহিলা আয়োগৰ দল 10 বছৰ পূৰ্বে মহিলাগৰাকীক পলুৱাই আনিছিল আইনুদ্দিন আলীয়ে আৰু তাৰ পিছতেই নিৰ্যাতন লাভ জেহাদৰ বলি হৈছিল হিন্দু সম্প্ৰদায়ৰ মহিলাগৰাকী পশ্চিম দৰঙৰ হালিকাজাৰত সংঘটিত হৈছে এই ভয়ংকৰ তথা লজ্জাজনক ঘটনা কেমেৰাৰ সন্মুখত বিস্ফোৰক অভিযোগ নিৰ্যাতনৰ বলি হোৱা বোৱাৰীগৰাকীৰ